আপোনাৰ চৌপাশে ঘটি থকা বিভিন্ন অপৰাধজনিত ঘটনাৰ খবৰ লৈ অপৰাধ নামলৈ স্বাগতম জনাইছো। মই কৃপাঞ্জল ৰাজবংশী। অসম অভিযান্ত্ৰিক প্ৰতিষ্ঠানত সংঘটিত ৰেগিং কাণ্ডই সৃষ্টি কৰিছে ন ন বিতৰ্কৰ। এখন এজাহাৰে তোলপাৰ লগাইছে ৰাজ্যত। কোন সঁচা কোন মিছা, প্ৰকৃততে ৰেগিং হৈছিল নে প্ৰতিষ্ঠানখনৰ ছাত্ৰাবাসত, তদন্তকাৰী আৰক্ষীৰ ডায়েৰীত কি আছে? অসম অভিযান্ত্ৰিকৰ ৰেগিং কাণ্ডৰ নতুন মোড়। গ্রেপ্তার হওয়া দুই অভিযুক্তক জামিনত মুকলি। প্রথম বার্ষিকর ছাত্র বিশাল কাশ্যপ হালুর এজাহারে তোলপাড় লগাইছিল অসম অভিযান্ত্রিক মহাবিদ্যালয়। সাতবাড়ি থানাত দাখিল করা এজাহারে পোহর আনিছিল রেগিংর নামত অসম অভিযান্ত্রিক মহাবিদ্যালয়ত চলি থকা ভয়ঙ্কর কাণ্ড। বিশাল কাশ্যপ হালুর চাঞ্চল্যকর অভিযোগ, রেগিংর নামত 500 টাকা দাবি করেছিল জ্যেষ্ঠ ছাত্রই। ধন দিব নোৱাৰাৰ বাবে প্ৰহিত হ'ব লগা হৈছিল বিশাল কাশ্যপ ফালৈ। কেৱল প্ৰহাৰ কৰাতে ক্ষান্ত নাথাকি জ্যেষ্ঠ ছাত্ৰই পিন্ধি থকা সোণৰ চেইন কাহিনী আৰু অভিযোগ আনিছিল বিশাল কাশ্যপ ফালৈ নামৰ ছাত্ৰজনে। এজাহাৰত মুক্তান বড়ো, দেৱজিৎ বড়ো, ৰবি শংকৰ দাস আৰু ৰিপন পাঠকৰ বিৰুদ্ধে অভিযোগ আনিছিল ভুক্তভোগী বিশাল কাশ্যপ ফালৈয়ে। লগে লগে অভিযান চলাই চানমাৰি আৰক্ষীয়ে অসম অভিযান্ত্ৰিক মহাবিদ্যালয়ৰ হোষ্টেলৰ পৰা আটক কৰিছিল চাৰি অভিযুক্ত ছাত্ৰক। সোধা পোছাৰ পাছত মুক্তান বড়ো আৰু দেৱজিৎ বড়োক গ্ৰেপ্তাৰ কৰাৰ বিপৰীতে আৰক্ষীয়ে নিশাই মুকলি কৰি দিছিল ৰবি শংকৰ দাস আৰু ৰিপন পাঠকক। বৃহস্পতিবাৰে পি আৰ বন্দত মুকলি হ'ল মুক্তান বড়ো আৰু দেৱজিৎ বড়ো। বিপৰীতে বিশাল কাশ্যপ হালৰ এজাহাৰক লৈ সূচনা হৈছে আন এক বিতৰ্কৰ। এজাহাৰত ৰেগিং হোৱা বুলি ভুক্তভোগীয়ে লিখা নাছিল বুলি জনালে খোদ শীৰ্ষ আৰক্ষীয়ে। আসাম ইঞ্জিনিয়ারিং ইনস্টিটিউটত প্রথম বার্ষিকর ছাত্র এজনের রেগিং সংক্রান্তত এটা অভিযোগ আহিছিল আৰু আমি যিখিনি অভিযোগ পালো সেই অভিযোগের অনুসন্ধান করে চানমারি থানত এটা কেস আমি রুজু করেছো আর কেস সংক্রান্তত আমি চারিজন সিনিয়র ছাত্রক আমি আনিছিল থানালৈ। তাৰে দুজনের বিষয়ে অভিযোগটো প্রমাণ হয়েছে কিন্তু যেহেতু বেলেবল সেকশনত আছে গতিকে প্রথম আমি তেওঁলোকৰ পৰা পি আৰ বন্দত লৈ আমি বৰ্তমান নোটিছ দি যাব দিছোঁ আৰু তদন্ত বাকি যিখিনি আছে সেইখিনি সম্পূৰ্ণ কৰাৰ পিছত আমি কোৰ্টত আমাৰ তদন্তৰ প্ৰতিবেদন জমা দিম। শেহতীয়াকৈ ভাইৰেল হোৱা বিশালৰ এটা ফোন ৰেকৰ্ডিঙো সৃষ্টি কৰিছে ৰহস্যৰ। আগাছে কৈছা? মই বিশালে কৈছো। কোৱাচোন কোৱাচোন, মানে তুমি ক'ত আছা এতিয়া? মই হোষ্টেলৰ। ইয়ালৈকে আহিব পাৰিবা নেকি? কলেজৰ বাহিৰলৈ? কলেজৰ বাহিৰলে? ৰবা, কলেজৰ বাহিৰ নহয়, আচলতে মই কমাৰ্চত আছো। ওচৰতে আছো, তালৈকে আহিব পাৰিবা। এই ফোন ৰেকৰ্ডিং ভাইৰেল হোৱাৰ পাছত প্ৰশ্ন উঠিছে, সঁচাকৈ অসম অভিযান্ত্ৰিক মহাবিদ্যালয়ত ৰেগিং হৈছিল নে ব্যক্তিগত কাজিয়াত ৰেগিঙৰ ৰূপ দি চাৰি জ্যেষ্ঠ ছাত্ৰক হাৰাশাস্তি কৰিছিল বিশাল কাশ্যপ ফালৈয়ে। ভাস্কৰ জ্যোতি হাজৰিকাৰ ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট। এতিয়া যেন মহানগৰীৰ প্ৰশাসনক আৰক্ষীৰ অপেন চেলেঞ্জ। খোদ বিধানসভা চৌহদৰ পৰাই চুৰি হ'ল বলেৰ' বাহন। চুৰে নিলে লোক নিৰ্মাণ বিভাগৰ মুখ্য অভিযন্তাৰ বাহনখন। ঘটনা সন্দৰ্ভত আৰক্ষীয়ে আৰম্ভ কৰিছে তদন্ত কিন্তু গাপু দিছে নেকি কথা? ফুপুলা নিৰাপত্তা, অসাৰ কটকটীয়া নিৰাপত্তা বেষ্টনী, ব্যৰ্থ আইন শৃংখলাজনিত সুৰক্ষা। বিধানসভা চৌহদৰ পৰাই চুৰি হ'ল বলেৰ' বাহন, বিৰোধীৰ তীব্ৰ সমালোচনা। যদি আমাৰ সেই কেম্পাছে ছেভ নহয় তেতিয়া গোটেই অসমখন আৰু ক'ত ছেভ? তেওঁ থাকক, তেওঁ থাকক, মুখ্যমন্ত্ৰী এনে উইদাউট পৰ্টফলিঅ' মুখ্যমন্ত্ৰী থাকক, বাকী কামবিলাকৰতো এইবিলাক পৰ্টফলিঅ' নালাগে, কাম কৰিব পাৰিব। গুৱাহাটী আৰু নগৰবিলাকত আইন শৃংখলা সম্পূৰ্ণৰূপে ধ্বংস হৈ গ'ল, শেষ হৈ গ'ল, কাৰণ পুলিচ এতিয়া ৰাজনীতিকৰ হাতৰ মুঠিত। এইখন মহানগৰত এতিয়া গিজগিজাই আছে চোৰ ডকাইত আৰু অন্য অপৰাধীয়ে। AS01EP6695 পরিবহন বিভাগত এই সরকারি বাহনখন পঞ্জীয়ন হয়ে আছে এগারী চিফ ইঞ্জিনিয়ারের নামত। বিধানসভাত অধিবেশন চলি থাকার সময়তে আরক্ষীর নাকর তলতো নহয়, নাকর পোনে পোনে সরকার প্রশাসনক চ্যালেঞ্জ দি চুরে চুরি করে নিলে এখন বলেরো বাহন। কত নাকত তেল দি শুই আছিল আরক্ষী, তাকে এতিয়া প্রশাসনক সকলরে সমালোচনায় থকা হরকার। বিধানসভার অধিবেশনের আরম্ভণির দিনাও
দিশপুর আরক্ষী থানার চৌহদর সমীপর পরাই দিশপুর উরণিয়া হেতুর তলত গড়িয়ে থ যার 20 মিনিটের ভিতরতেই চুরে উঠাই নিছিল আন এখন বাহন। এই ঘটনার এতিয়াও একো ক্লু পোৱা নাই আরক্ষীয়ে। আমি চুরি বলে ধরে লো তদন্ত আরম্ভ করছো আর গাড়ি কোরপর কোন এই গোটেই দিনট কত কত গৈছিলে, ড্রাইভারজন কত আসে বা গাড়ির মালিক কত আসে সেইখিনিও আমি চোয়া চিতা করে আসো। ড্রাইভারজনক কালি রাতেও মতা হয়েছিল, কত কত গৈছিলে, গাড়ি এরি থই কত আসে সেইখিনি আমি সেইবিল দিক চোয়া চিতা করে আসো। বিধানসভার চৌহদরপা হেরা বলে কোয়া নাই, বাহিরত রাস্তাত পার করে থা আসিল বলে কৈছে। মহানগরীত বারে বারে সংঘটিত এনে ঘটনায় এতিয়া উদ্বিগ্ন করে তুলিছে রাইজ। বিগত কিছুদিন ধরে মহানগরীত সঘনে সংঘটিত হয়েছে এনে ধরনের অপরাধ, যার বাবে পদে পদে শঙ্কিত হয়ে পড়ছে মহানগরিয়া। বিষয়টুক লৈ গরম হয়ে পড়ছে বিরোধী। যদি আমার এই ক্যাম্পাসে সেফ নয় তো গোটে আর কত সেফ? গতি মানে ভাবো হোম মিনিষ্টার তখন এই কথাটা চিন্তা করা দরকার যে আজি আহি আহি তখন বর ঘর পালে, কোনোবা এজন বিধায়ক বলে সাইকেল চুরি হয়েছে, কাবার কোনোবা বলে বিষয়াসকলের গাড়ি ইয়ারপর লৈ গেছে, মানে মিডিয়ার যেখানে দেখিল এটা আহি আহি যদি মন্ত্রী বিধায়ক আর হোম মিনিষ্টার ঘর পাই যায় চুরে ডকাইতে তাহলে বড় ডর কথা। এইখিন আপনি অনুমান করবেন যে বাহিরের অবস্থা কি হব পারে। রাজ্য আইন শৃঙ্খলা নিয়ন্ত্রণত ব্যর্থতার অভিযোগ তুলি মুখ্যমন্ত্রী গৃহ বিভাগ এড়িবলে দাবি তুলিলে জ্যেষ্ঠ কংগ্রেসী বিধায়ক রফিকুল হুসেইনে। মুখ্যমন্ত্রী ডাঙরিয়ার কাম বহুত, মুখ্যমন্ত্রী ডাঙরিয়া এটা মহারাষ্ট্র সরকার করার দায়িত্ব করেছে, এটা আক মেঘালয় আছে, মেঘালয়েরপরাও এম এল এ কিছু লো যাবলীয় হয়েছে, সেইবিল কামত থাকার কারণে আনকি লোক নির্মাণ বিভাগটো চাব পড়া নাই, গতি পৃথিবীর ইতিহাস এনেকা চলি আছে। হয় থাকক মুখ্যমন্ত্রী এনে উইদাউট পোর্টফোলিও মুখ্যমন্ত্রী থাকক, বাকি কামবিলাকরতো এইবিলাক পোর্টফোলিও নালাগে কাম করব পারিব। ইফালে সৌদিকে আরক্ষীর বিরোধতা সমালোচিত হওয়ার সময়তে চুরি গাড়িখন সন্দর্ভত মন্তব্য দিয়ার পর বিরত থাকিল পূবমন্ডলর ডিসিপি সুরজিৎ সিং পানেসার। আনহাতে নবনিযুক্ত আরক্ষী আয়ুক্ত দিগন্ত বরাই স্বীকার করলে মহানগরীত বর্ধিত অপরাধের কথা। গুৱাহাটীৰ বিভিন্ন ঠাইৰ পৰা বিভিন্ন ধৰণৰ অপৰাধৰ খবৰ আহিছে আৰু মই এইটো নকওঁ যে ঘপকৈ বস্তুটো বহুত বাঢ়ি গৈছে, এনেকুৱা নহয়। আমি পৰ্যালোচনা কৰি দেখিছোঁ তেনেকুৱা ঘটনা আগতেও হৈ আছিলে, প্ৰতিৰোধ কৰিবলৈ যিখিনি ব্যৱস্থা ল'ব লগা হৈছে আমি সেইখিনি পৰ্যালোচনা কৰি লৈ আছোঁ। মহানগরীর বর্ধিত অপরাধ নিয়ন্ত্রণের বাবে শীর্ষ আরক্ষী বিষয়ার বৈঠকত মিলিত হল আরক্ষী আয়ুক্তগী। ইফালে মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মায়ও মহানগরীর বর্ধিত অপরাধক লৈ উদ্বিগ্নতা প্রকাশ করে কলে অপরাধ রোধত আরক্ষী সফল হব বলে নেও আশাবাদী। মই ভাবু যে গুৱাহাটী আরক্ষীয়ে আগতো এনেকুৱা ধরনের সমস্যা সমূহ সফলতার সমাধান কৰিব পাৰিছে, এইটো এটা মাত্র সময়ের কথা। মই ভাবু যে আমি গোটেই অপরাধবিলাক ক্র্যাক কৰিব পাৰিম, আমি ক্রাইমবিলাক ক্র্যাক কৰিব পাৰিম। রাজু বৰুৱা, হিরকজ্যোতি মালাকার আর বলেন ভট্টাচার্যর সহযোগত ব্যুরো রিপোর্ট, নিউজ18 অসম নর্থ ইস্ট। স্বল্প বসনা পোশাকেরে সোশ্যাল মিডিয়াত ভুমুকি মারি সঘনাই বিতর্কর সৃষ্টি করা উর্ফি জাভেদক হত্যার ভাবুকি দিছে দুর্বৃত্তই। অনলাইনত হত্যার ভাবুকি পার পাছতে উর্ফিয়ে করেছে টুইট। এটা টুইটতে মুম্বাই আরক্ষীয়ে গোড়েগাঁওর পর সোসরাই আনি রঙাঘরত সুমালে অভিযুক্ত যুবকক। উর্ফি জাভেদ প্রায় বিতর্কে চর্চাত অহা এটা নাম, অত্যাধুনিক আর্হিরে স্বল্পবস্ত্র পরিধান করে উর্ফি জাভেদে গরম করে রাখে সোশিয়াল মিডিয়া। এইবার কম কাপড়ের বাবে নহয় আন এক কারণতে চর্চাত উর্ফির নাম। সোশিয়াল মিডিয়াত উর্ফিয়ে পালে ধর্ষণ আর মৃত্যুর ভাবুকি। এই ভাবুকি পোৱাৰ পাছতে উর্ফির টুইট। মুম্বাই আরক্ষীক টুইট ট্যাগ করার কেই ঘন্টামানের ভিতরতে জালত পড়িল অভিযুক্ত যুবক। উর্ফিক ধর্ষণ করে হত্যার ভাবুকি দিছিল নবীন গিরি নামের এজন যুবকে। হোয়াটসঅ্যাপত নবীনের ভাবুকি পাই আতঙ্কিত হয়ে পড়িল উর্ফি। লগে লগে মুম্বাই আরক্ষীক ট্যাগ করে টুইট করিলে উর্ফিয়ে।
অনলাইনত অভিযোগ পোৱা মাত্ৰকে উৰ্ফিক অনলাইনত ভাবুকি দিয়া অভিযুক্ত গুৰেগাঁৱৰ পৰা গ্ৰেপ্তাৰ কৰিলে মুম্বাই আৰক্ষীয়ে। ইতিমধ্যে চাৰিটা ধাৰাত গোচৰ ৰুজু কৰি মুম্বাই আৰক্ষীয়ে ৰঙাঘৰলৈ প্ৰেৰণ কৰিছে উৰ্ফিক ভাবুকি দিয়া নবীন গিৰি। নিউজ ডেস্ক ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট। পিন্ধনত বগা শ্বাৰ্ট, কলা পেণ্ট, ছাত্ৰ নেতাৰ ভাও লোৱা এজন ভণ্ড নেতাৰ স্বৰূপ ওলাইছে সোণাৰীত। কামনা বাসনা সংযত কৰিব নোৱাৰা ছাত্ৰ নেতাই গাত হাত দিছে এগৰাকী আত্মীয়ৰ নাবালিকাৰ, যাক লৈ এতিয়া লজ্জিত হৈছে সোণাৰীবাসী। পদবী আঞ্চলিকৰ ভাৰপ্ৰাপ্ত সম্পাদক, সংগঠন অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদ, দিনত বগা শ্বাৰ্ট কলা পেণ্ট পিন্ধি ছাত্ৰ সংগঠনৰ নেতা, ৰাতি হলে জাগি উঠে কামনা বাসনা। নিজৰ আত্মীয়ৰ এগৰাকী নাবালিকাকে চলালে যৌন নিৰ্যাতন, সাজু বৰা অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদৰ সোণাৰী আঞ্চলিক সমিতিৰ ভাৰপ্ৰাপ্ত সম্পাদক। আগতে চৰিত্ৰটো বুজি লওক, জাতীয়তাবাদী নেতা সাজু বৰাৰ সোণাৰী আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে এই সাজু বৰা। পক্সো আইনৰ অধীনত গোচৰ ৰুজু কৰি কাৰাগাৰলৈ পঠিওৱা হৈছে সাজু বৰা। সোণাৰীৰ নেতাৰ এই কাৰ্যত লাজ পাইছে অঞ্চলটোৰ ৰাইজে, নেতাৰ এই চৰিত্ৰ দেখি স্তম্ভিত ৰাইজ। হানচেং কোৰৰ ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট। মহানগৰীত অপৰাধটো বাঢ়িয়ে আছে, সমান্তৰালকৈ বাঢ়িছে ষ্টাণ্ট কৰা উদণ্ড যুৱকৰ সংখ্যাও। সবিস্তারে লো আহিম অপরাধ নামত এটা বিরতির পাছত। সাধারণ স্টিল এনেকৈ পরে, মাইথন স্টিল এনেকৈ পরে, ধমকৈ আপনি চাই আছে অপরাধ নামা। গুৱাহাটী মহানগরীত অপরাধীর সমান্তরালকৈ বাড়িছে এতিয়া স্টান্ট করা উদণ্ড যুবকৰ সংখ্যা। বুধবাৰে এনে উদণ্ড যুৱকৰ সীমা চৰাই যোৱা কাণ্ডই চাঞ্চল্যৰ সৃষ্টি কৰিছে সৰ্বত্ৰে। খানাপাৰাৰ ৱাকিং জ'নত এগৰাকী যুৱতীক এখন বাহনে চোঁচৰাই নিয়াৰ লগতে শ্লীলতা হানিলৈ চেষ্টা চলায়। মোক এটা টাইমতে যদি মাৰি থৈ যায় তেতিয়াতো কোনে মাৰিছে কোনে গম পাব। আজি মোৰ লগত হৈছে, কাইলৈ বেলেগ ছোৱালী এজনীৰ লগত হ'ব। তেওঁলোকে যাতে পইচা দি যাতে ওলাই আহিব নোৱাৰে, মই সেইটোকে মানে ক'ব খুজিছোঁ। মহানগরীত স্টানম্যানৰ অটপালি, প্ৰথমে বাহনেৰে যুৱতীক খুন্দা, চুলিত ধৰি যুৱতীক নিলে চোঁচৰাই, শ্লীলতা হানিৰো অপচেষ্টা উদণ্ড যুৱকৰ। আজি মোৰ লগত হৈছে, কাইলৈ বেলেগ ছোৱালী এজনীৰ লগত হ'ব। মোক এইটো টাইমতে যদি মাৰি থৈ যায় তেতিয়াতো কোনে মাৰিছে কোনে গম পাব। সেইটো কাৰণে মই এইটো ক'ব খুজিছোঁ, তেখেতলোকে যদি পইচাৰ ডিমাণ্ড দিব, কিন্তু পইচাৰ খাতিৰ যাতে কোনো যাতে এনেকুৱা নকৰে আৰু মই সেইটোকে আহ্বান জনাইছোঁ। সময় তেতিয়া প্ৰায় 7 বাজিছে। খানাপাৰাৰ ৱাকিং জ'নত খোজকাঢ়ি আছিল এইগৰাকী যুৱতীয়ে। তেনে সময়তে এইখন ৱেগনাৰ বাহনেৰে সেই স্থানত ষ্টাণ্ট কৰি আছিল ৰোহন আগৰৱালা নামৰ এইগৰাকী উদণ্ড যুৱকে। হঠাতে বাহনখনে খুন্দা মাৰিবলৈ ধৰে যুৱতীগৰাকীক। সেই কথাত যুৱতীগৰাকীয়ে প্ৰতিবাদ কৰোঁতেই ৰোহন আগৰৱালাই চুলিত ধৰি যুৱতীগৰাকীক বহুদূৰ চোঁচৰাই নিয়ে। কিন্তু সেই স্থানত থকা একাংশ লোকৰ তৎপৰতাত প্ৰাণ ৰক্ষা পৰে যুৱতীগৰাকীৰ। গাড়ীখন উলিয়াই গৈ তেখেতে ৰাইট ছাইডে, মোৰ ছিষ্টাৰ ৰাইট ছাইডে আছিলে, তেখেতৰ ড্ৰাইভিং ছিটৰ পৰা চুলিত ধৰি চোঁচৰাই লৈ গৈছিল। এই চাঞ্চল্যকৰ ঘটনা সংঘটিত কৰি ঘটনাস্থলীতেই বাহন এৰি পলায়ন কৰে অভিযুক্ত ৰোহন আগৰৱালাই। পৰৱৰ্তী সময়ত দিছপুৰ থানাৰ আৰক্ষী উপস্থিত হৈ গাড়ীখন জব্দ কৰাৰ লগতে ৰোহনক বিচাৰি অভিযান চলায়, যদিও এই পৰ্যন্ত জালত পৰা নাই, যাৰ ফলত সোধপোছৰ বাবে আটক কৰে ৰোহনৰ পিতৃ পৱন আগৰৱালাক। সমগ্ৰ ঘটনাক লৈ আৰক্ষী আয়ুক্তৰ স্পষ্ট কথা, ৰোহনক পালেই আমি গ্ৰেপ্তাৰ কৰিম।
আৰু অভিযুক্ত বৰ্তমান পলাতক। গতিকে আমাৰ পৰা যিখিনি ব্যৱস্থা ল'ব লাগে এই কেছটোৰ সংক্ৰান্তত সেইখিনি আমি লৈ আছোঁ, আৰু যেতিয়া আমি তেওঁৰ তথ্য পাওঁ আমি তেখেতক তেওঁক কৰায়ত্ব কৰিম। সমগ্ৰ ঘটনাক লৈ দিছপুৰ থানাই 2662-22 নম্বৰৰ এক গোচৰ ৰুজু কৰি 341-294-523-354-354-B-506-279 IPC ধাৰা সন্নিৱিষ্ট কৰি তদন্ত অব্যাহত ৰাখিছে। ঋত্বিক কৌশিকৰ ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট। অৱশেষত মুকলি আকাশৰ তললৈ আহিল বিকিনি কিলাৰ চাৰ্লছ সুভৰাজ। নেপালৰ উচ্চতম ন্যায়ালয়ৰ নিৰ্দেশত কাৰামুক্ত হ'ল ছিৰিয়েল কিলাৰ সুভৰাজ। 15 দিনৰ ভিতৰতে ফ্ৰান্সলৈ উভতি যাব অপৰাধেৰে বিশ্বত খলকনি তোলা বিকিনি কিলাৰ সুভৰাজ। বিকিনি কিলাৰ কাৰামুক্ত, 19 বছৰ পাছত মুকলি আকাশৰ তলত চাৰ্লছ সুভৰাজ। 15 দিনৰ ভিতৰত সুভৰাজক ফ্ৰান্সলৈ পঠোৱাৰ নিৰ্দেশ নেপাল আদালতৰ। অপৰাধৰ আন এক নাম চাৰ্লছ সুভৰাজ। শৈশৱতে একাধিক অপৰাধত জড়িত হৈ ফ্ৰান্সৰ পৰা পলাবলৈ বাধ্য হৈছিল চাৰ্লছ সুভৰাজে। তেতিয়াৰ পৰা সুভৰাজে ঘূৰি ফুৰিছে এখনৰ পাছত আনখন দেশ, সংঘটিত কৰিছে 20টাৰো অধিক হত্যাকাণ্ড, লুটপাট কৰিছে শ শ ধন কুবেৰক। সন্মোহিনী শক্তিৰ অধিকাৰী চাৰ্লছে অনায়াসে আকৰ্ষিত কৰিছিল সম্ভ্ৰান্ত মহিলাক। বন্ধুৰ স্বীকৃতি পোৱাৰ পাছতেই মহিলাক হত্যা কৰি লুটিছিল সুভৰাজে। হত্যাৰ বলি হোৱা পুৰুষ মহিলাৰ পাছপৰ্ট ব্যৱহাৰ কৰি ভুক্তভোগীৰ দেশখনত উপস্থিত হৈছিল সুভৰাজ। ঘনে ঘনে বেশ সলাব পৰা গুণৰ জহতেই দ্য চাৰ্পেণ্ট নামেৰেও বিখ্যাত হৈছিল সুভৰাজ। এনেকৈ ভিন ভিন দেশত অপৰাধৰ মাত্ৰা বাঢ়ি গৈছিল সুভৰাজৰ। 1972 চনত পাট্টায়া বীচত উদ্ধাৰ হৈছিল বিকিনি পৰিহিত এগৰাকী আমেৰিকান মহিলাৰ মৃতদেহ। সেই হত্যাত সুভৰাজৰ নাম সাঙুৰ খোৱাৰ পাছতেই বিকিনি কিলাৰ হিচাপে পৰিচিত হৈছিল চাৰ্লছ। তেতিয়াই থাইলেণ্ডৰ পৰা পলাই ভাৰতত উপস্থিত হৈছিল বিকিনি কিলাৰ। দিল্লীৰ হোটেলত ফৰাচী পৰ্যটকক বিষ খুৱাই হত্যা কৰাৰ অপৰাধত প্ৰথমবাৰ গ্ৰেপ্তাৰ হৈছিল সুভৰাজ। আদালতে 12 বছৰ কাৰাদণ্ডৰে দণ্ডিত কৰিছিল সুভৰাজক। কিন্তু 1986 চনত জেলৰ পৰা পলাই সুভৰাজে গোৱাত হত্যা কৰি লুটপাট কৰিছিল কানাডাৰ এগৰাকী পৰ্যটকক। তাৰ পাছতে আকৌ এবাৰ গ্ৰেপ্তাৰ হ'ল সুভৰাজ। 1997 চনত জেলৰ পৰা মুক্তি পোৱাৰ পাছতেই পেৰিছলৈ গুচি গৈছিল সুভৰাজ। কিন্তু 2003ত পুনৰ নেপালত দেখা গ'ল সুভৰাজক। সেই বছৰতে এগৰাকী মহিলাক হত্যা কৰাৰ অভিযোগত গ্ৰেপ্তাৰ হোৱা সুভৰাজক যাৱজ্জীৱন কাৰাদণ্ডৰে দণ্ডিত কৰিলে।